এটা পুত্র আগবহাইছে গোদরেজ এক্সপার্ট অরিজিনাল ভিভেল সোপ অব সমঝোতা নেহি আর রূপা ফ্রন্টলাইন অব নে অবতার মে মই সেইবোৰ কেনেকৈ জানিম বাৰু? তুমিহে জানিবা যে এইখন ওলাই ওলাব দিয়া। কি কথা কৈছা? বিহু দেখোন পালেহিয়ে, ইমানবিলাক গামোচা মই কেতিয়া বৈ শেষ কৰিম? কেতিয়া শেষ কৰা সেইটো তোমাৰ কথা, কিন্তু গোটেই কামটো তোমাক ভাবিয়ে কৰা হৈছে। মানে সেয়া আকৌ মুখ ফালি কলেহে হয়নে? মই সেইটো কথা কোৱা নাই, সেনাই মাকে আপোনাক কি কলে সেইটোহে সুধিছো। আহা, নামটো ইমান ডাঙৰকৈ চিঞৰিব নালাগে, তাই নুশুনে, ভিতৰতহে আছে। হলেও অলপ সাৱধান হোৱা ভাল। নাই, এইবাৰ লক্ষণ ঠিক নহয়, তাৰমানে বিহু নজমিব। বৰষুণ অহা মানে এইটো ক'তো ওলাব সোমাব নোৱাৰা অৱস্থা। কি যে হ'ব ইহঁতৰ বিহুখন! ইফালে আকৌ সেই প্ৰভাতী সংঘ বিহু চাবলৈ নাপালে মানুহৰ মনেই নকৰে, আৰু ইহঁতকেইটাইতো সেই বিহুৰ দিনকেইটালৈকে বাট চাই থাকে, চেনাইটো গাত ততেই নাথাকে। যিদিনা এটা দিনত ভুটুৱাই দিলোঁ, সেইদিনাখনৰ পৰাই যে তাৰ গাত কি এক আচৰিত শক্তি আহিল নাজানো। বিহু বুলি ক'লে বতাহ হওক ধুমুহা হওক, সি ঘৰত সোমাই থাকিব নোৱাৰে। মাকৰ লগত কাজিয়া কৰি হ'লেও সি ওলাই যাবলৈ। আজি নগ'লে নহয়নে? নগ'লে কেনেকৈ হ'ব মা? আমাৰ কাৰণে মানুহবোৰ ৰৈ আছে। ইমান জোৰকৈ বৰষুণ দিছে, মেঘেও গাজিছে। প্ৰকৃতিৰ নিয়ম প্ৰকৃতিয়ে কৰিব, সেইবুলি জানো আমি আমাৰ কামবিলাক নকৰাকৈ থাকিলে হ'ব? বৰষুণ দিছে, মেঘে গাজিছে বুলি যদি আজি আমি নাযাওঁ, তেনেহ'লে কাইলৈ সেই মানুহখিনিৰ মুখৰ আগত আমি কেনেকৈ থিয় হ'ম? বৰষুণ কিবা আমাৰ ইয়াতহে দিছেনে তাতো দিছে? এই বৰষুণৰ বতৰত বিহু চাবলৈ কোন আহিব বাৰু কচোন? কোন আহে নাহে সেইবোৰ পিছৰ কথা, কিন্তু আমাক মাতি পঠাইছে যেতিয়া, আমি সময়ত গৈ পোৱাটো আমাৰ দায়িত্ব, আৰু বাকীবোৰ কথা চিন্তা কৰাৰ দৰকাৰ নাই নহয় মা। কিন্তু মই যেতো কেনেদৰে পঠাবলৈ ভাল পোৱা নাই। হেৰি, আপুনি কিবা এটা নকয় কিয়? মই নোৱাৰো কি কওঁ, তুমি কোৱা কথাটো সঁচা, সি কোৱা কথাটো সঁচা। সঁচা মিছাৰ কথা নহয়, ৰাস্তা পদূলিবোৰ ইমান বেয়া, তাতে মেৰা নেপেৰা বৰষুণো দি আছে। মই কিবা অকলে যামনে? বাকীবিলাকৰ মাকবিলাকে বাৰু কেনেকুৱা কৰিছেনে? দেউতা, কথাটো বুজাই দিয়কচোন যে ইয়াত গৈ কথা পাতি থাকিলে মোৰ কিন্তু দেৰি হ'ব। সিহঁতক মই এই মেঘে গাজক বৰষুণ দিয়ক এইবিলাকৰ অজুহাত দেখুৱাই কোনো নহাকৈ নাথাকিবি বুলি কোৱাৰ পাছত মই যদি নিজে মানুহটো ইয়াত দেৰি কৰি থাকোঁ, সিহঁতে বাৰু মোক কি বুলি ভাবিব? এই যা যা, মাৰক কোৱা জানো সদায় এনেই কয়। মা, তুমি অকণমানো চিন্তা নকৰিবা, বিহু শেষ কৰি মই সোনকালেই উঠিম। দেউতা আহোঁ, যা। আপুনিও যে আৰু কি হৈছে আপোনাৰ? হৈছে কি? বৰষুণ আহিব যেন পাইছো। আহিব পাৰে, আহক ভিতৰলৈ আহক, আহকচোন, বলো বলো। তহঁতে একো ভবা নাই নেকি? কিয় নাভাবিম? ভাবি থাকিলে নহ'ব, কিবা এটা কৰিব লাগিব। তাকে, কি কৰিলে ভাল হ'ব সেইটোহে ভাবি পোৱা নাই। খুব সোনকালে এইটো সমস্যাৰ সমাধান নহ'লে কিন্তু বিপদ আছে। জানো পাই কি কৰোঁ, মইতো একো ভাবিবই পৰা নাই যে। মোৰতো এনেকুৱা লাগিছে কিবা এটা যেন বহুত ডাঙৰ ঘটনা ঘটিবলৈ গৈ আছে। ঐ, আচলতে আমি কথাটো সকলোৱে ছিৰিয়াছলি ল'ব লাগিব, তেতিয়াই সমস্যাটো সমাধান হ'ব। এটা কাম কৰোঁ নেকি, এবাৰ মহন্ত ছাৰৰ লগত গৈ পেলাই আলোচনা কৰি লওঁ নেকি? তেওঁ চাগে কথাটো এতিয়ালৈকে গমেই পোৱা নাই। ৰাইট, তই ঠিক কথা কৈছো, মহন্ত ছাৰৰ লগত আলোচনা কৰিলে কিবা নহয় কিবা উপায় এটা ওলাবই। তেনেহ'লে ব'ল এতিয়াই যাওঁ। বৰষুণে যাক আকৌ আহিব যেন লাগিছে, এতিয়াই যাবি জানো?
হেই অহা নাই নহয়, অহা যেনহে লাগিছে। হে গৈ পোৱা মানে নাহে দে, বল আহ। বল বল কি হল? আহিছে নেকি? কোনো আহিব এই বৰষুণ জাকত? চেনাই মাত যেন শুনিছো, দেউতা দুৱাৰ খোলক, দেউতা দুৱাৰ খোলক বুলি চিঞৰি থকা যেন লগা নাই। কি তুমি শুনা নাই? চেনাই হয় এই বৰষুণ জাকত। আপুনি বহকচোন, বহক বহক, ৰ'ব মই চাই আহোঁ। যোৱা যোৱা, সোনকালে যোৱা। এই বৰষুণ জাকত লোৱাটো তিতি মেলি এতিয়া জ্বৰ চৰ হ'ব লাগিলে। অ তুমিহে? হয়, ঘপককে বৰষুণ জাক আহি গ'ল যে। মই আকৌ কোনোবাই মাটি থকাৰ নিচিনা শুনিহে ওলাই আহিলো। বৰষুণ দিলে আকৌ কোনোবাই মাটি থকাৰ নিচিনা শুনি যায়। মই কিন্তু তুমি আহিবা বুলি সপোনতো ভবা নাছিলো। মই নিজেও আহিম বুলি ভবা নাছিলো, কিন্তু হঠাতে মন গ'ল, গুচি আহিলো আৰু। তুমি তিতিলাই দেখোন। নাই নাই, এই জাষ্ট গাড়ী পা নামি অহা এইখিনি আৰু। ৰবা ৰবা, তুমি বহাচোন, মই তাইৰ হাতত গামোচা এখন পঠাই দিম, বহা। হ'ব দিয়ক। কন্দৰ্প আহিছে, ল'ৰাটো গোটেই তিতিল। তই যাচোন গামোচা এখন লৈ যা। কি হ'ল, ৰৈ আছ যে? যা আকৌ গামোচা এখন লৈ যা। বৰষুণ জাকনো বাৰু এতিয়া কিয় আহিব লাগে হে? বহাগ মাহত বৰষুণ আহে, সেইটোনো আৰু কি ভাবিবলগীয়া কথা। বহাগ মাহত বৰষুণ আহে, কিন্তু এইবাৰ অহাটো বিচৰা নাছিলো হে, অন্ততঃ তাৰ বিয়াখনলৈকে। কিনো বিয়া বিয়া কৰি থাকে? এইটো আকৌ তুমি কি কথা কৈছা? অনবৰতে বিয়াৰ কথা শুনি মোৰ ভাল নালাগে। বুজিছো দিয়া, তোমাৰ আচলতে কি ভাল লগা নাই? কি ভাল লগা নাই? ইমান দিনে সি তোমাৰ আচলত ধৰি আছিল, এতিয়া আচলৰ বান্ধটো ঢিলা হৈ যায় বুলি তুমি ভয় খাইছা। সেইটো কথা নহয়, সকলোৱে হয় বুজিছা, তুমি নক'লেও মই মাকৰ মনৰ অৱস্থাটো বুজি পাওঁ নহয়। ল'ৰা বিয়া আগে আগে মাকৰ মনত এনেকুৱা এটা অৱস্থা হয়েই, সেই জন্মৰ পৰা প্ৰতিটো দায়িত্ব লৈ অহা ল'ৰাটোৰ দায়িত্ব যেতিয়া চকুৰ সন্মুখতে বেলেগ এজনী মানুহৰ ওচৰলৈ যায়, তেতিয়া তোমাৰ দৰে ভাল নলগা কিবা এটা সকলো মাকৰে হয়। মোৰ মাৰো হৈছিল, মোৰ দেউতা মাৰো হৈছিল, যাক কয় পুত্ৰ মোৰ, বুজিছা, পুত্ৰ মোৰ। আমি বাপেকবোৰৰহে তেনেকুৱা একো সমস্যা নাই, বুজিছা। এই মোহ লাগিবলৈ আমি আকৌ তোমালোকৰ নিচিনাকৈ ল'ৰাটোৰ লগত চাহৰ দৰে লাগি নাথাকো নহয়। পিছে তুমি মন বেয়া কৰা একো দৰকাৰ নাই, তুমি মনে মনে থাকক হে। মই ক'ব খোজো কিবা এটা কথা আৰু আপুনি কয় কিবা এটা কথা। এইয়া তুমি সি এতিয়ালৈকে নহা কথাটো ক'ব খুজিছা, কি আগতীয়াকৈ নাহি ভালেই কৈছে, বুজিছা। বিয়াৰ পিছতহে তাক সৰহীয়াকৈ ছুটি প্ৰয়োজন হ'ব, মই তাক কথাটো কৈছোঁ, তাৰ আকৌ একো ঠিক নাই নহয়, নাহোঁ নাহোঁ বুলি কোনটলকত ওলাই সি গমটো পাইছে। এই মই তেনেকুৱা কিবা এটা ভাবিহে সি অহা বুলি ভাবিছিলোঁ, দেউতা দেউতা বুলি মই তাক স্পষ্টকৈ শুনা যেন লাগিছে। হোৱাই নোহোৱাই কথাবোৰ ভাবি থাকিলে নুশুনি কি কৰিব? সি নাথাকিলে ঘৰখন বৰ উদং উদং লাগে অ, পাৰিলেতো চাকৰি বাকৰি এৰি তাক ঘৰতে থাকিবলৈ ক'লোহেঁতেন, কিন্তু সেইটোও কৰিব নোৱাৰো নহয়, চাকৰি নকৰিলে খাব কি। সি নহয় আৰতি, সি বাৰু বিয়াৰ পিছত পূবালিক লগত লৈ যাব নেকি? মই নাজানো। নিলেও নিব, বুজিছা, মই মানা নকৰোঁ, তুমিও নকৰিবা, কিন্তু দুয়োটা গুচি গ'লে ঘৰখনহে বৰ খালী হৈ পৰিব। এই বৰষুণ যাক এৰিছে হ'বলা, ভালেই হ'ল, বুজিছা, এই গছ বনবিলাক অলপ ধুলে। ক'লৈ যায়? অহো, এই ক'তো নাযাওঁ হে, এনেই বাহিৰখন অকণমান চাই আহোঁ। কি হ'ল, তুমি একো কোৱা নাই যে? কি ক'ম, তোমাৰ ক'বলগীয়া একো কথাই নাই নেকি?
কবলগিয়াবোৰতো কেতিয়াবাই শেষ হৈ গৈছে। চোৱা, ইমান দূৰ ৰাস্তা, তাতে আকৌ এই বৰষুণৰ মাজত মই তোমাৰ ওচৰলৈ আহিছোঁ, আৰু আজিও তোমাৰ এই গধুৰ গধুৰ কথাবোৰেই শুনি মই গুচি যাব লাগিব নেকি? মোৰ জীৱনটোৱে দেখোন গধুৰ হৈ গৈছে। সদায় গধুৰ হৈয়ে থাকিবলৈ দিবা নেকি? ইয়াৰ এটা ভাৰ জানো কোনোবাই ল'ব বিচৰা নাই। মই সুবিধা ল'ব বিচৰা নাই। মই আচলতে তোমাক সেইদিনাখনেই বুজি পাই গৈছিলোঁ, সেনাইৰ লগত আহি তোমাক প্ৰথম দেখাৰ দিনা। সেই দিনবোৰত মোৰ কৰিবলগীয়া একো নাছিল, আৰু হয়তো সকলো তেনেকৈয়ে শেষ হৈ গ'লহেঁতেন। কিন্তু এতিয়া দিন বেলেগ হ'ল। মই মোক জানিবলৈ দিলোঁ, আৰু এতিয়াও যদি তুমি মোক সহজভাৱে ল'ব নোৱাৰা, মোৰ জানো ভাল লাগিব। কোৱা। মই সকলো বুজি পাইছোঁ, কিন্তু মই যে নিজক ক'ৰবাত বুজাব পৰা নাই। বুজোৱা পুবালি, হাতত এতিয়াও সময় আছে, আৰু সেইকাৰণে মই ফোনত কথা নাপাতি যেতিয়াই সুবিধা পাওঁ মই তোমাৰ ওচৰলৈ আহি যাওঁ। প্ৰতিবাৰেই ভাবোঁ তোমাক চাগে এইবাৰ সহজ ৰূপ এটাত দেখা পাম। হয়তো মোৰেই দুৰ্ভাগ্য, তুমি সকলো কথা বুজি পোৱাৰ পাছতো মোৰ ওচৰত সহজ হ'ব পৰা নাই। আনকি তোমাৰ মনৰ পৰা গধুৰ ভাৱটোও আঁতৰাব পৰা নাই। এনেকৈ হ'লে দেখোন মোৰ নিজৰ ওপৰতো বিশ্বাস হেৰাই যাব। মই অন্তৰৰ পৰা আশা কৰোঁ পুবালি, তুমি নিশ্চয় মোৰ বিশ্বাস হেৰাই যাবলৈ নিদিয়া। পুবালি, তুমি একো নক'লা যে? মই চেষ্টা কৰিম। তাৰমানে সেই দিনটো অতি সোনকালে আহিব বুলি মই আশা কৰিব পাৰোঁ? থেংক ইউ ভেৰি মাচ পুবালি। আজি অন্ততঃ মই অকণমান হ'লেও ভাল মন এটা লৈ ঘৰলৈ গুচি যাব পাৰিম। আপুনি বহকচোন, মই অকণমান। না, ময়ো বেছি দেৰি নকৰোঁ। এই সেনাইহঁতৰ ঘৰটো এপাক সোমাবলগীয়া আছে। আৰু এটা কথা আছে। ঠিক আছে দিয়া, তোমাৰ কি কাম আছে কৰি আহা, তাৰপিছত ক'ম। ভাবি শহুৰটোৰ আগত আৰু তাই নাচি থাকিব পাৰেনে? তাই মানে তোমাৰ আপুনি বুঢ়া মানুহটো হৈ সিহঁতৰ মাজত কিয় সোমাবগৈ লাগে বাৰু? এয়া বুঢ়া বুলি নকবা দেই, মই কোন ফালৰ পৰা বুঢ়া দেখিলা? গাতে জোৰ কমিছে নে মনৰে জোৰ কমিছে? তাতে বিহুৰ সময়ত এই মানুহটো ভিতৰে বাহিৰে 10টা হাতী জোৰ আহে। সেইটো বুজিছো, কিন্তু বয়সৰো এটা কথা আছে। আপোনাৰ বয়স আৰু সিহঁতৰ বয়স একে জানো? এই বিহুত বয়সৰ একো কথা নাইহে, বিহুত ল'ৰা বুঢ়া সকলো সমান। ঢোলৰ মাত শুনি 16 বছৰীয়া ছোৱালী এজনী যেনেকৈ গা উঠে, তেনেকে তোমাৰ বয়সৰ মানুহ এজনীও একেই অৱস্থা হয়। তাকে যেনিবা কোনোবাই প্ৰকাশ কৰে, কোনোবাই নকয়। আপোনাক আৰু কথাত বলে পাৰিনে? যাওক, যি মন যায় কৰি থাকক। তুমি দেখোন জানাই আৰু, মই বিহু বলীয়া মানুহ। এই মানুহটোকনো বাৰু কিয় বাধা দিয়ে? এই বিহু বলীয়া মানুহটো হৈ আজিলৈকে ঢোলত ভালকে চাপৰ এটাকে ফুটাব নোৱাৰিলোঁ। সেইকাৰণে ল'ৰাটো ডিঙি ঢোলটো আই দিল। এই ভগৱানেও যেনিবা চকু মেলি চালে, মই ভবাতকৈ সি বহুত কিবা কিবি কৰি দেখুৱালে। তুমি বিশ্বাসেই নকৰিবা, বিহুত সি থাকিলে বিহু ৰঙেই সলনি হৈ যায়। আখোৱা কৰি থকা সময়ত সি থাকিলে এই ল'ৰাবোৰে কি উৎসাহ পায় তুমি নেদেখিলে কল্পনাই কৰিব নোৱাৰে। নাচনি
এটা কথা মনত পৰিছে বুইছা, যোৱাবাৰ কথা ৰোৱা বৈ আখৰা কৰি আছে। তেনেকুৱাতে গৈ মহ ওলাল, ভাবিলো দূৰতে ৰ, ইহঁতেনো কি কৈছে চাওঁ। নচা বন্ধ কৰি ৰৈ দিলে নহয়, নাচেনো কেনেকৈ, ভাবি শহুটোৰ আগত আৰু তাই নাচি থাকিব পাৰে নে, তাই মানে তোমাৰ। এই ৰচোন ৰ, তই প্ৰথমতে বিয়া খবৰ কৰিবলৈ ইয়ালৈ আহিব লাগিছিল নে তালৈ যাব লাগিছিল? কিবা কৈছিলে নেকি? নাই, কিয় আহিছিলনো সি এনেই বিয়াৰ খবৰ ল'বলৈ? কিয়, বিয়াৰ যোগাৰ নাই হোৱা বুলি চিন্তা কৰিছে নেকি? জানো, মই কেনেকৈ জানিম? তাত সোমাইছিলগেনে? যাওঁতে সোমাই যাম বুলি কৈছে। মোৰ কিন্তু অলপ চিন্তাই হৈছে। কিয়? বাদে সেইবোৰ, যি হয় হৈ থাকিব। বুজো আপুবালি, হাতত এতিয়াও সময় আছে, আৰু সেইকাৰণে মই ফোনত কথা নাপাতি যেতিয়াই সুবিধা পাওঁ মই তোমাৰ ওচৰলৈ আহি যাওঁ। প্ৰতিবাৰেই ভাবোঁ তোমাক চাগে এইবাৰ সহজ ৰূপ এটাত দেখা পাম। হয়তো মোৰেই দুৰ্ভাগ্য, তুমি সকলো কথা বুজি পোৱাৰ পাছতো মোৰ ওচৰত সহজ হ'ব পৰা নাই। কি কওঁ জানো, একো ভাবিয়ে পোৱা নাই। সি দুদিনমান আগতীয়াকৈ আহিব বুলি কোৱা শুনি মনটো ভাল লাগি আছিল, এতিয়া দেখোন বিহুৱে পালে নাই, কি অহা কোনো উমগামেই পোৱা নাই। তাকনো বাৰু কিয় ছুটি দিয়া নাই, আগত বিয়াখন আছে, তহঁতৰ অফিচৰ মানুহে এইবিলাক কথা নাজানে নেকি? এওঁকতো এইবিলাক কথা সুধি থাকিলে কি হ'ব? অফিচৰ কথা অফিচৰ মানুহটো নুসুধি কাক সুধি? ল'ৰাটো আহিছে, এইবিলাক কথা সুধি থাকিলে এওঁ ভাল পাব নেকি? মই তাক বেলেগ ভাবি সোধা নাই নহয়, আমাৰ কাৰণে চেনাই যেনেকুৱা সিও একে নহয় জানো। ঐ
মই তোক এইবিলাক কথা সোধাৰ কাৰণে তই বেয়া পাইছ নে? নাই পোৱা নাই পোৱা, একো বেয়া পোৱা নাই। বেয়া নাপাব, বেয়া পালেও তেওঁ এতিয়া আপোনাক বেয়া পাইছো বুলি ক'ব নেকি? ইয়ে একো বেয়া পাবলগীয়া কথা সোধা নাই, তুমি মাজতে মাতি নাথাকিব। ই সোনকালে নহাৰ কাৰণে মোৰ কিমান অসুবিধা হৈছে মইহে জানো। তুমি ভিতৰত সোমাই থকা মানুহজনীয়ে এইবিলাক কি বুজি পাবা? এই তাতোতকৈ ডাঙৰ কথা কি জান কণ্ডপ, এই আমাৰ গাঁৱৰ ল'ৰাখিনিয়ে চেন্নাই নহাৰ কাৰণে ঢোলত চাপৰ এটাও মৰা নাই, আৰু মই সিহঁতক সকীয়নি দি থৈ আহিছোঁ। কি অহালে তহঁতি ৰৈ থাকিব নালাগে, তহঁতি তহঁতৰ কাম কৰ। তাকে আজি সেই আখৰা আৰম্ভ কৰা কথা, সিহঁতনো কি কৈছে তাকে চাবলৈ যাম বুলি ওলাইছিলোঁ, তেনেকুৱাতে তই আহি ওলালি। হেৰি নহয়, চেন্নাই কি কৈছো, এইবাৰ বিহু নেমাওঁ বুলি কৈছে নে? নহয় মানে, নেভাবিবও পাৰে, আগত বিয়াখন নহয়। পিছে মই সি বিহু নেমাৰিব বুলি নেভাবোঁ, লাগিলে সি বিয়াকে বাদ দিব, বিহু মাৰিব। হেৰি শুনকচোন, কোৱা। আপুনি অকলেই কথা পাতি থাকিব নে এওঁকো কিবা ক'বলৈ দিব? ক, তই কিবা ক'বলৈ আহিছ যদি কোৱা দে। নাই নাই, তেনেকুৱা বিশেষ একো কথা নাই, কিন্তু এই বিয়াৰ খবৰটো লৈ যাওঁ বুলিহে আহিলোঁ। এই ৰচোন ৰ, তই প্ৰথমতে বিয়াৰ খবৰ কৰিবলৈ ইয়ালৈ আহিব লাগিছিল নে তালৈ যাব লাগিছিল? অৱশ্যে তই যোৱাৰ কাৰণে মই বেয়া পোৱা নাই, এই কথাটোহে ক'লো। ঐ নে চেনাই তাইক ক'বলৈ কিবা কৈ পঠিয়াইছিল? কি হ'ল, তই একো মাত নেমাতিলি যে? আৰু ৰূপা ফ্ৰণ্টলাইন অফ নে অৱতাৰ মে।